किताब पासे था था स्वाली बुरे नसी असे लोरा बुरे
বেয়া পাইছে নেকি বাৰু আপোনালোকে বেয়া পাইছে নেকি এ কিতাপ আছে থাক থাক কিতাপ আছে থাক থাক কথা কথা এটা কৈছো দেই ছোৱালীখিনিতকে লৰাৰ জোৰটো বেছি আছে ইয়াতে দেই অকল ছোৱালী এইটো চাইডত নাচি আছে বাট এইটো নাই নচা কিন্তু দেই মই দেখা নাই কাৰণে কৈছো এই লৰাবোৰে নাচি আছে ছোৱালীবোৰে শুই থা ধেমালিয়ে কৰিছো দেই এই কিতাপ আছে থাক থাক কিতাপ আছে থাক থাক লৰাবোৰে পুরা ভাল লাগি গৈছে নহয় ওকে রুমনি থুরিয়া প্ৰত্যেকখন মঞ্চতে কওঁ ভাল বস্তুটো সদায় পিছত আহে হয়নে নাই বাৰু আপোনালোকে কওক হয়নে হয়নে পাৰো এই খগৰপুৰৰ ছোৱালীবোৰ এই খগৰপুৰৰ ৰাইতাবোৰ খগৰপুৰৰ খুৰীবোৰ দেখিবলৈ ধুনীয়া আছে নেকি কাবাৰ ঘৰত বাহৰ চুঙাৰ দৈ মোক মাতিব দেই বিহু খাবৰ কাৰণে হ'ব দৈ খাই বিৰাট ভাল পাওঁ মাতিবনে বাৰু আমাৰ খুৰীদেউসকলে মাতিবনে আহি আছো মই বাতি ভৰাই লগতে পুনৰবাৰ ভোগালীৰ শুভেচ্ছা জনাইছোঁ।